নমস্কাৰ আমি সাধাৰণতে বহুত দিনৰ মূৰত এজন মানুহ বা এগৰাকী মানুহক যেতিয়া লগ পাওঁ দুটা কথা সদায় আমাৰ চকুত পৰে প্ৰথমটো হৈছে মানুহজন ঘপককৈ যদি খিনাই যায় বা শকত হৈ যায় তেনেহলে সুধা যায় যে কিবা বেমাৰত পৰি আছে নেকি বা দ্বিতীয়টো হৈছে যে আমি যদি ছালখন বহুত বেছি হেতা দেখোঁ উজ্জ্বলতা কম দেখোঁ তেনেহলেও সুধা যায় যে কিবা বেমাৰ হৈছে নেকি বা কিবা প্ৰব্লেম চলি আছে নেকি যাৰ ফলত ইমান বেছি হেতা দেখা পোৱা গৈছে সাধাৰণতে এই ছালখনে আমাৰ শৰীৰৰ ভিতৰৰ প্ৰব্লেমছসমূহ ব্যাখ্যা কৰে কিন্তু সকলো সময়তে যে ছালখনে ভিতৰৰ প্ৰব্লেমছসমূহে ব্যাখ্যা কৰে সেইটো কথা নহয় বহু ক্ষেত্ৰত দেখা পোৱা যায় যে ছালখনৰ বিভিন্ন ক্ষেত্ৰত অনিষ্ট হ'ব পাৰে বা ছালখনৰ আমি প্ৰকৃততে কেয়াৰ নোলোৱাৰ ফলত অতি সহজতে ই উজ্জ্বলতা হেৰাই পেলায় আৰু বেছিভাগ সময়তে দেখা পোৱা যায় যে পৰিৱেশৰ বাবেও আমাৰ ছালখনত বহুত বেছি অনিষ্ট হ'ব পাৰে আজি এই ভিডিঅ'ৰ যোগেৰে আপোনালোকক তেনেই সহজ ঘৰুৱা টিপছ কেইটামান দিম ষ্টেপ বাই ষ্টেপ যদি আপোনালোকে ফ'ল' কৰে ই অতি সোনকালে আপোনালোকক ৰিজাল্ট দেখুৱাব মুখৰ উজ্জ্বলতা বহুত অর্থাৎ প্রথম 7 দিন বা 10 দিন করিলেই আপনাদের মুখখনত চেঞ্জেস দেখিবলৈ পাব আহক তেনেহলে পলম নকৰি ইয়াৰ বিষয়ে আমি কথা পাতো আমাৰ ছালখনো বিভিন্ন ষ্টেজেছৰ মাজেদি গৈ থাকে অৰ্থাৎ নতুন ছাল ওলাই থাকে আৰু পুৰণা ছাল মৰি গৈ থাকে যাক ডেড চেলছ বুলি কোৱা যায় আৰু এই ডেড স্কিনছসমূহ আমাৰ ছালৰ পৰা সৰি পৰে আৰু সৰি পৰাৰ পিছতহে আচলতে নতুন ছাল ওলাব পাৰে বহু ক্ষেত্ৰত দেখা পোৱা যায় যে যি ছাল পুৰণা হৈ পেলাই সৰি পৰিব লাগে বা ডেড স্কিনছ বুলি কোৱা যায় সেই ডেড স্কিনছবোৰ আঁতৰি যাব লাগে বিভিন্ন ক্ষেত্ৰত ধূলি বালি ইত্যাদি বা তেলযুক্ত বস্তু লাগোতে লাগোতে এই বস্তুবোৰ আমাৰ ছালৰ পৰা আঁতৰি নাযায় আৰু বৰঞ্চ ই লাগি পেলাই ডাঠ হৈ যায় আৰু যেতিয়াই ই লাগি পেলাই ডাঠ হৈ যায় তেতিয়া আমাৰ মুখৰ উজ্জ্বলতাটো কমি যোৱা দেখা পোৱা যায় উজ্জ্বলতা কমা মানে মই এইটো বুজোৱা নাই যে ক'লা পৰি যোৱা বা ইত্যাদি কিন্তু মুখৰ যিটো অৰিজিনেল ৰং হয় সেই ৰংটো হেৰুৱাই পেলায় আৰু এই উজ্জ্বলতা ঘূৰাই পাবৰ বাবে প্ৰথমটো কাম যিটো কৰিব লাগিব সেইটো হৈছে আমাৰ যিবোৰ ডেড চেলছৰ প্ৰডাকশ্যন হয় সেই ডেড চেলছবোৰ আঁতৰাবৰ বাবে আমি ফেচ স্ক্ৰাবাৰ বা ফেচ ৱাছ ব্যৱহাৰ কৰোঁ সাধাৰণতে ফেচ স্ক্ৰাবাৰ ব্যৱহাৰ এইটো কাৰণেই কৰা যায় যাতে ডেড চেলছবোৰ আঁতৰি যায় ইয়াক নেচাৰেলি কেনেধৰণে কৰিব পাৰি তাৰ টিপছটো মই কৈ দিছোঁ প্ৰথম কথা হ'ল যে স্ক্ৰাবাৰ আপোনালোকে যিটো দোকানত পায় সেইখিনি ব্যৱহাৰ কৰিব পাৰে কাৰণ এইটো প্ৰেক্টিকেল কথা নহ'ব যদি মই আপোনালোকক কওঁ যে একেবাৰে স্ক্ৰাবাৰ ব্যৱহাৰ নকৰিব আৰু অকল ঘৰুৱা পদ্ধতিৰে কৰিব সম্ভৱো নহয় বহুত কঠিনো হৈ যায় সময়ো বেছি লাগে কিন্তু মাজে সময়ে কৰিবলৈ চেষ্টা কৰিব পাৰে তাৰ বাবে আপোনালোকৰ ঘৰুৱা স্ক্ৰাবাৰ হিচাপে প্ৰস্তুত কৰিবলৈ অতি সহজ হয় সেইটো হৈছে আমাৰ গোটা মগু গোটা সেউজীয়া মগুটো আপোনালোকে মিক্সিত শুদাকৈ গুড়ি কৰি ল'ব পাউডাৰ হৈ যাব আৰু এটা গ্লাছৰ বটলত ছেভ কৰি থৈ দিব যেতিয়াই সময় পায় আপোনালোকে স্ক্ৰাবাৰ হিচাপে তাক ব্যৱহাৰ কৰিব পাৰিব মগুটো আমাৰ মুখৰ ছালৰ বাবে বহুত ভাল হয় যদি আপোনালোকে গা ধুতে স্ক্ৰাব হিচাপে ব্যৱহাৰ কৰিব বিচাৰিছে ভৰিয়ে হাতে তেনেহ'লে বেচনটোও বহুত ভাল হয় বেচনটোও মুখত সানিব পাৰে যদিও মুখৰ বাবে মগুৰ পাউডাৰটো অলপ বেছি ভাল হয় সদায় মনত ৰাখিব মুখখন ধুওঁতে ঠাণ্ডা পানী ব্যৱহাৰ কৰিব গৰম পানী ব্যৱহাৰ কৰিলে মুখখন আৰু বেছি ক'লা হৈ গৈ থাকে দ্বিতীয়টো কথা যিটো কাৰণে আমাৰ ছালখন ক'লা পৰি যায় সেইটো হৈছে আমাৰ তেজ চলাচল কমি যোৱাৰ ফলত বিশেষকৈ ঠাণ্ডাৰ দিনত স্কিনখন বেছিকৈ ডাল দেখা পোৱা যায় আপোনালোকে মন কৰিবচোন যেতিয়া ঘামি থাকে আৰু গৰম দিন হৈ থাকে তেতিয়া আমাৰ গাল ছালবোৰ বেছি উজ্জ্বলতা হৈ থাকে উজ্জ্বল হৈ থাকে কিন্তু ঠাণ্ডাৰ দিনত সেই ছালখনে আমাৰ বহুত বেছি ডাল দেখা পোৱা যায় কিয় দেখা পোৱা যায় কাৰণ ব্লাড চাৰ্কুলেশ্যনটো কমি থাকে কাৰণ ঠাণ্ডা পৰিৱেশৰ বাবে আৰু লগতে গৰমৰ দিনত বহুত বেছিকৈ ঘমাৰ ফলত বহুত টক্সিনছ ইত্যাদি আমাৰ ঘামৰ জৰিয়তে ওলাই যায় আৰু ছালখনো বহুত বেছি শুকান হৈ নাযায় সেইবাবে তাক উজ্জ্বল বেছিকৈ দেখা পোৱা যায় কিন্তু একেখিনি কথাই ওল্টা হোৱাৰ ফলতে ঠাণ্ডাৰ দিনত সেই উজ্জ্বলতা কমি যায় আৰু সেইবাবে ছালত ব্লাড চাৰ্কুলেশ্যন বঢ়োৱাটো অতি প্ৰয়োজনীয় এতিয়া ব্লাড চাৰ্কুলেশ্যন বা তেজ চলাচল কেনেধৰণে বঢ়াব লাগে তাৰ বাবে অতি সহজ উপায় হৈছে মাছাজ কৰাটো আমি ইতিমধ্যে ক'লোৱেই যে কেনেধৰণে স্ক্ৰাব কৰিব লাগে স্ক্ৰাব কৰাৰ পিছতে আপোনালোকে মুখখন মাছাজ কৰিব পাৰে মাছাজ কৰিবৰ বাবে নেচাৰেল কিছুমান বস্তু আপোনালোকে ব্যৱহাৰ কৰিব পাৰে যিটোৱে আপোনালোকৰ ছালত শ্বুট কৰে তাৰ ভিতৰত আপোনালোকে নাৰিকল তেল পিয়'ৰ নাৰিকল তেল ব্যৱহাৰ কৰিব পাৰে বা গাখীৰৰ সৰ ব্যৱহাৰ কৰিব পাৰে বা কিছুমানে তিলৰ তেলো ব্যৱহাৰ কৰিব পাৰে বা অলিভ অইলো ব্যৱহাৰ কৰিব পাৰে যিটোৱে আপোনালোকৰ মুখত শ্বুট কৰে সেইটোৱে আপোনালোকে ব্যৱহাৰ কৰিব পাৰে কৰি পেলাই জাষ্ট মুখখন অলপ পিছল হ'ব লাগে একদম শুকান অৱস্থাত মাছাজ কৰিবলৈ কঠিন হোৱাৰ ফলতে এইখিনি ব্যৱহাৰ কৰা যায় আৰু লগতে নাৰিকল তেল বা গাখীৰ ৰসৰ আমাৰ ছালৰ বাবেও বহুত ভাল হয় আৰু ই ময়শ্চাৰাইজ কৰি ৰাখে সেইবাবে এইসমূহ ব্যৱহাৰ কৰিব পাৰে মাছাজ কৰোঁতে আমি সদায় মুখখন ওপৰলৈ ঠেলি ঠেলি মাছাজ কৰিব লাগে তললৈ টানি থাকিব নালাগে কাৰণ আমাৰ ছালখনৰ টোনটো কমি যায় আৰু যাৰ ফলত ই ওলমি যোৱা দেখা পোৱা যায় আৰু সেইবাবে সদায় মাছাজ কৰোঁতে ওপৰলৈ ঠেলিব লাগে আৰু এটা কথা হৈছে যে আমাৰ কিছুমান লিম্ফ নোডছ থাকে যি ড্ৰেইন কৰিবলৈ বিভিন্ন ধৰণৰ টক্সিনছ ড্ৰেইন কৰিবলৈ
সহায় করে আর সদায় মাসাজ করতে সেই নিম্নজর ফালে ঠেলিবলে চেষ্টা করব লাগে তার বাবে এই গালখন নি পালে এখিনি জায়গা ঠেলিবলে চেষ্টা করব কপালৰ পৰা আনিও হে কানৰ মূৰলৈ ঠেলিবলে চেষ্টা করব আৰু ডিঙিটো যেতিয়া করে ওপৰলৈ গৈ পালে এই কানৰ টলি পিছফালে যেটো লিম্ফনোড থাকে সেইফালে ড্রেইন কৰিবলৈ চেষ্টা করব আৰু তাৰ পিছতে এনে ধৰণে ট্যাপ কৰি দিব পাৰিব মুখখন এবাৰ সাধাৰণভাৱে ৰাখি এনেকে সকলো জায়গাতে ট্যাপ কৰিব মাসাজ কৰাৰ পিছত যাতে সেই স্পট ব্লাড সার্কুলেশন স্পটত সেই ব্লাড সার্কুলেশনবোৰ বাঢ়ি যায় আৰু দ্বিতীয়টো পদ্ধতি হৈছে মুখখন ফুলাই পেলায়ো সেই ট্যাপটো কৰিব পাৰে যেনেকে এনে ধরনের মুখখনের জায়গাত এনেকে ট্যাপ করে দিব এই প্রসেসটা সাধারণত রেগুলারলি করব পারে কারণ ব্লাড সার্কুলেশন রেগুলার ইম্প্রুভ করে রাখলে আমার গালখন নিশ্চয় উজ্জ্বল হয়ে পড়ব তিন নম্বর কথাটা হয়েছে যে আমার ছালখন ড্রাই হয়ে থাকলেও উজ্জ্বলতা কমি থাকে সেইভাবে ড্রাই স্কিনত সাধারণত দেখা পাওয়া যায় যে মুখখন অল্প হেঁটা হেঁটা যেন লাগে আর সেইভাবে একটা ভাল ময়শ্চারাইজারের অতি প্রয়োজন হয় ভাল ময়শ্চারাইজার ঘরুয়া হিসাবে ব্যবহার করবলে হলে আপনাদের ঘরত পাওয়া সহজতে পাওয়া পকা অমিতা ব্যবহার করবেন লগতে কলও ব্যবহার করব পারে এইটা গ্লোয়িং এজেন্ট হয় ন্যাচারেল এজেন্ট হয় যিকটাই আমার ছালখন উজ্জ্বল করে তোলে আর তৃতীয়টো হয়েছে আমার গাখিরের হর এই তিনটায় বহু ক্ষেত্রত আমার গালখনের উজ্জ্বলতা বহায় আর তারোপরি বহুতে মোক সুধি থাকে যে কেনেকুয়া ধরনের ময়শ্চারাইজার ক্রিম ঘঁহিব লাগে কারণ এটাও সম্ভব নহয় যে সদায় কল বা অমিতা আমি গালত সানি থাকিম তার জায়গাত আমি কিছুমান ক্রিমও ব্যবহার করবলগিয়া হয় ময়শ্চারাইজার ক্রিম আর সেই ময়শ্চারাইজার ক্রিমের ভিতর সদায় চুজ করতে গন্ধ নথকা ময়শ্চারাইজার ক্রিম ব্যবহার করব মই আপনাদের দেখাই দিছো সাধারণ মই কি ব্যবহাৰ কৰোঁ এইটো কোনো স্পনচাৰ্ড ভিডিঅ' নহয় কোনেও মোক কোৱা নাই ইয়াৰ বিষয়ে ক'বলৈ সাধাৰণতে বহুতে সুধি থকাৰ ফলতে এই দুটা নাম মই ক'বলৈ ওলাইছোঁ প্ৰথমটো হৈছে বায়োডাৰ্মাৰ ময়শ্চাৰাইজাৰ ক্ৰীম এইটো সাধাৰণতে মই ব্যৱহাৰ কৰি থাকোঁ আৰু ই ভাল হয় কাৰণ ই বহুত দেৰিলৈকে ময়শ্চাৰাইজ কৰি ৰাখে আৰু লগতে ইয়াত কোনো ধৰণৰ গোন্ধ নাই কেমিকেলছ কমকৈ আছে আৰু ছালৰ বাবেও ভাল হয় আৰু দ্বিতীয়টো ক্ৰীম আপোনালোকে ট্ৰাই কৰিব পাৰে সেইটো হৈছে ছেবামেডৰ ছেবামেডৰ ময়শ্চাৰাইজাৰ ক্ৰীম এইটো গোন্ধ নাই এইটোও মই মাজে সময়ে ব্যৱহাৰ কৰোঁ আৰু এইটো ভাল ময়শ্চাৰাইজাৰ হয় সাধাৰণতে এই দুটা ক্ৰীম মই সাধাৰণতে ব্যৱহাৰ কৰি ভাল পাইছোঁ বাবে আপোনালোকলৈ আগবঢ়ালোঁ ইয়াত কোনো ধৰণৰ গোন্ধ নথকাৰ বাবে মই ব্যৱহাৰ কৰোঁ আৰু লগতে ইয়াত বহুত বেছি কেমিকেলছ বা ইত্যাদি নাই যি আমাৰ ছালখন অপকাৰ কৰে আৰু তৃতীয়তে ঠাণ্ডা দিনত ইয়াক ব্যৱহাৰ কৰি মই বহুত ভাল পাইছোঁ কাৰণ মোৰ সাধাৰণতে স্কিনখন ড্ৰাই হয় আৰু ড্ৰাই স্কিনৰ বাবে মই বহুত বেছি আৰাম পাইছোঁ এইকেইটা ক্ৰীম ঘঁহি পেলাই এতিয়া এইকেইটা প্ৰচিডিঅৰ যদি আপোনালোকে কৰে ময়শ্চাৰাইজাৰ হয়তো আপোনালোকে নেচাৰেল ইনগ্ৰিডিয়েণ্ট যিকেইটা ক'লোঁ মই অমিতাৰ কথা বা কলৰ কথা সেইকেইটা আপোনালোকে মাজে সময়ে ঘঁহিব পাৰিব বা যেতিয়া সময় পায় কৰিব পাৰিব আৰু বাকী সময়তো ময়শ্চাৰাইজাৰ ঘঁহাটো অতি দৰকাৰী হয় এতিয়া আৰু এটা দৰকাৰী কথা মই কৈ থওঁ বিভিন্ন ধৰণৰ বিয়া সকাম খাওঁতে আমি সাজি কাচি ওলাবলৈ ভাল পাওঁ আৰু সেইটো সময়ত বহু ক্ষেত্ৰত মেকআপো ব্যৱহাৰ কৰা যায় কিন্তু এই মেকআপেও আমাৰ ছালখন পিছলৈ ডাল দেখুৱাব পাৰে আৰু এতিয়া মই ক'বলৈ যোৱা নাই যে আপোনালোকে কেতিয়াও মেকআপ নঘঁহিব বুলি আৰু লগতে মেকআপেই নহয় আমি বহুতে হয়তো চুলিত ৰং কৰিব পাৰোঁ কাৰণ আজিকালি বহুতৰে সমস্যা চুলি পকাটো আৰু সেই চুলিৰ ৰং যেতিয়া কৰোঁ সেই ৰঙেও আমাৰ কেতিয়াবা ছালত কিছুমান স্পট পেলাব পাৰে এই স্পটসমূহ বা ক'লা দাগসমূহ বা মুখৰ উজ্জ্বলতাটো এফেক্ট কৰিব পাৰে এই মেকআপ বা চুলিত ঘঁহা ৰঙৰ ফলতে সেইবাবে সেই মেকআপ কৰি অহাৰ পিছত আমি ছালখনৰ কেয়াৰ লোৱাটো অতি প্ৰয়োজনীয় মেকআপ নকৰিবলৈতো ক'ব নোৱাৰোঁ নিশ্চয় বিয়াৰ সময়ত সকলোৰে মন যায় কিন্তু সেইদিনা আহি পেলাই যদি অকল সুদা পানীয়ে মুখখন ধুই পেলাই শুই থাকে সেই মেকআপে নিশ্চয় দুই তিনিদিনতে আপোনালোকৰ ছালৰ উজ্জ্বলতাটো কমাই তুলিব সেইবাবে সদায় মেকআপ কৰাৰ পিছত ঘৰ আহি পোৱাৰ পিছত এই প্ৰচিডিঅ'ৰ যিটো মই ক'লোঁ ভিডিঅ'টোত সেই প্ৰচিডিঅ'টো কৰিবলৈ নাপাহৰিব লগতে গোলাপ জল বা গাখীৰ ৰসৰ ব্যৱহাৰ কৰি পেলাই মুখখন চাফা কৰিব কটনত অকণমান লগাই লৈ ভালকৈ মুখখন চাফা কৰিব কোনো ধৰণৰ মেকআপ যাতে গালত লাগি পেলাই লগাই পেলাই আপোনালোকে শুই নাথাকে তাৰ প্ৰতি গুৰুত্ব দিব এইখিনি ক'বলগীয়া আছিলে মুখৰ উজ্জ্বলতাৰ বিষয়ে ইয়াতে মই আপোনালোকৰ পৰা এটা কথা জানিবলৈ বিচাৰিছোঁ যে সাধাৰণতে মই যিবোৰ কচমেটিক ব্যৱহাৰ কৰি থাকোঁ সেইসমূহ সাধাৰণতে মই অকণমান চাই চিতি লওঁ বা কি কি ইনগ্ৰিডিয়েণ্টছ আছে বা কি ছালৰ বাবে ভাল হয় বেয়া হয় সেইখিনি চাই লওঁ এনেকুৱা নহয় যে অকল নেচাৰেল বস্তুৱে ঘঁহি পেলাই আমি ঘূৰি ফুৰিব পাৰোঁ ক্ৰীম ইত্যাদি ঘঁহাটো প্ৰয়োজন হয় ময়শ্চাৰাইজাৰ ক্ৰীম ছানস্ক্ৰীন বা চুলিত ৰং ঘঁহা বা চুলিৰ শ্বেম্পু আৰু কণ্ডিচনাৰৰ ক্ষেত্ৰত আমি সদায় গুৰুত্ব দিব লাগে আৰু যদি আপোনালোকে জানিব বিচাৰিছে যে মই সাধাৰণতে কি কি বস্তু ব্যৱহাৰ কৰোঁ তেনেহ'লে কমেণ্ট ছেকশ্যনত
বেছি দীঘলকৈ নিলিখিলেও হ'ব, জাষ্ট ইয়েছ বুলি লিখি দিলে মই জানিম যে আপোনালোকে ভিডিঅ' এটা বিচাৰিছে তাৰ ওপৰত। আৰু যদি মই সেই ইয়েছ কমেণ্টটো বেছিকৈ পাওঁ তেনেহ'লে অতি সোনকালে মই কেনেকুৱা ধৰণৰ ময়শ্চাৰাইজাৰ ক্ৰীম বা কেনেকুৱা ধৰণৰ ছানস্ক্ৰীন ব্যৱহাৰ কৰোঁ, লগতে কি শ্বেম্পু আৰু লগতে কণ্ডিশ্যনাৰ ব্যৱহাৰ কৰোঁ, যিকেইটাত হয়তো অলপ পৰিমাণে হ'লেও কেমিকেলখিনি কম আছে আৰু ছালৰ বাবে ভাল হয় বা মই ঘঁহি ভাল পাইছোঁ, এইখিনিৰ বিষয়ে যদি আপোনালোকে ভিডিঅ' বিচাৰিছে তেনেহ'লে কমেণ্ট ছেকশ্যনত ইয়েছ বুলি কমেণ্টটো টাইপ কৰিবলৈ নাপাহৰিব। আৰু লগতে আপোনালোকে এনেকুৱা ভিডিঅ' যদি নিবিচাৰে তেনেহ'লে নো বুলিও টাইপ কৰিব পাৰে, কাৰণ মই দুইটা ফিডবেকে ল'ব বিচাৰিছোঁ, কোনে বিচাৰে কোনে নিবিচাৰে নিশ্চয় খোলাকৈ আপোনালোকে কমেণ্ট ছেকশ্যনত জনাব পাৰিব। নতুন এটা ভিডিঅ'ৰ যোগেৰে আপোনালোকক লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ সামৰোঁ, নমস্কাৰ।